এছাৰকে পিছত এছ কে এনেকুৱা থ্ৰী লেটাৰ মানে ইমান ফেমাছ মানুহ আমাৰ অসমত প্ৰথমবাৰ আকৌ জোৰডাল দিব আমি এবাৰ ইমানেই মন আছে মোৰ মেমৰিটো খুব বেয়া বিভিন্ন কাৰণত মোৰ মেমৰিটো বেয়া এসময়ত এটা ষ্টুডিঅ'ত ষ্টুডিঅ' ঘৰ এটা আছিলে মই বিয়াৰ আৰু তাতে কণী বাতৰি এইবিলাক কণী বাতৰি হয় কণী ট্ৰেইন এটা ষ্টুডিঅ' বনাইছিলোঁ তাতে জুবিনে মই দুটাই বহি তিনি চাৰিদিন কটালোঁ গান চান একো নহ'ল কিন্তু সদায় গান গালোঁ ৰাতি আৰু কি কি কৰিলোঁ মনত নাই ৰাতি চাৰে তিনিটা নে চাৰে তিনিটা বজাত মোক চাইড চিঙত লৈ গৈছে তুলিছে ধৰিছে দুইটা বাইকত দুইটা চুলি দীঘল তুলিছে ধৰিছে কিয় কৰে ৰাইডাৰ সি কৈছে চাইড চিং কৈছে তিনি বজে চাইড চিং তাৰপিছত দুইটাই ফাইভ ষ্টাৰত খাব গৈছোঁ মানে সেইটো নাই ৰাতি ভোক লাগিছে দুইটাই হাই চেনেল কিনি গৈছোঁ সোমা মানে দিয়ে মই নহয় মই যেতিয়া হেৰি ক'লোঁ মই লিফ্টমেনটো কৈছোঁ যদি এম এফ হৈছে নাহে কি কৰিবি সেইটো সুধা ফুৰিয়ে ঘূৰে আমিতো চেণ্ডেলটো পিন্ধি আহিছোঁ অন্ততঃ লাষ্টত দিলে আৰু খাই কৈ আহিছোঁ আৰু মই তেতিয়া নাপাওঁ তিনিটা বজাত চাইড চিং ইণ্ডিয়া গেট নমনীলা এতিয়া আহিছে কিন্তু নমনীলা মেইন হোষ্ট এতিয়া
गिरने दो तुझे, मेरा सागर संभाल दो। गिरने दो, सुनने की नहीं, गिरने दो, गिरने दो, गिरने दो, गिरने दो, गिरने दो, गिरने दो तुझे, मेरा सागर संभाल लो। इतना तो मेरे यार करो, मैं मुझे इतना तो मेरे यार करो। गुजरने लगा प्यार में, अक्सर बंदा बेखुद हो जाता है, लड़की समझती नहीं है। बेखुदी Thank you.